নমস্কাৰ আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্স ইউটিউব চেনেললৈ আপোনালোক আটাইকে স্বাগতম আজিৰ এইটো ভিডিঅ'টিত মই ৰিজনিঙৰ 5টা অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম যিবোৰ প্ৰশ্ন সঘনাই পৰীক্ষাত সুধি থাকে এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আগন্তুক সময়ত এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকলৈ মই এইটো চেনেলত আগবঢ়াই থাকিম আমাৰ যি প্ৰথম প্ৰশ্নটি হৈছে প্ৰদত্ত বিকল্পসমূহৰ পৰা সম্পৰ্কিত সংখ্যাটো বাছনি কৰা সিলেক্ট দ্য ৰিলেটেড নাম্বাৰ ফ্ৰম দ্য গিভেন অল্টাৰনেটিভছ অৰ্থাৎ 82 আৰু 36 ৰ মাজত এটা সম্পৰ্ক আছে লগতে 91 আৰু যোনটো আমাৰ উলিয়াব লগা সংখ্যা তাৰ মাজত এটা সম্পৰ্ক থাকিব আমি চাব লাগিব 82 কি কৰিলে আমি 36 পাও আৰু 91 কি কৰিলে আমি সেই উলিয়াব লগা সংখ্যাটো পাও যদি আমি 8 - 2 কৰো অৰ্থাৎ এই যে 82 দিয়া আছে তাৰ যদি আমি অংক কেইটা যদি বিয়োগ কৰো অৰ্থাৎ 8 - 2 কৰো তেন্তে আমি পাও 6 আৰু 6 ৰ স্কয়াৰ কৰিলে আমি পাও 36 ঠিক তেনেদৰে 91 ৰ 9 - 1 কৰিলে আমি পাও 8 আৰু 8 ৰ স্কয়াৰ কৰিলে আমি পাও 64 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটি হ'ব অপচন নম্বৰ ডি 64 এতিয়া নেক্সট কোৱেশ্চনটো আহো আমাৰ নেক্সট কোৱেশ্চনটি হ'ল কোৱেশ্চন নম্বৰ 2 বিষম সংখ্যাটো বিচাৰি উলিয়া অৰ্থাৎ ফাইন্ড দা অড নাম্বাৰ ইয়াতে যোনটো আমাৰ অমিল সংখ্যা থাকিব হেতু আমাক উলিয়াব লাগিব এতিয়া আমি অমিল সংখ্যাটো বিচাৰিম আমি যদি ভালদৰে লক্ষ্য কৰো 153 133 177 এই আটাইকেইটা সংখ্যাৰ কোনো ধৰণৰ বৰ্গ সংখ্যা নহয় কিন্তু আমি যদি অপচন নম্বৰ এ চাও অপচন নম্বৰ এ 121 যেটো 11 ৰ এটা বৰ্গ অৰ্থাৎ আমাৰ প্ৰথম অপচনটোৱে শুদ্ধ উত্তৰ হ'ব অৰ্থাৎ বিষম সংখ্যাটো হ'ব অপচন নম্বৰ এ 121 এতিয়া নেক্সট কোৱেশ্চনটোলৈ আহো কোৱেশ্চন নম্বৰ 3 যদি পূৰ্ণ অৰ্থ যোগ হয় যোগৰ অৰ্থ হৰণ হয় বিয়োগৰ অৰ্থ পূৰণ হয় আৰু হৰণৰ অৰ্থ বিয়োগ হয় তেন্তে 6 * 4 - 5 + 2 / 1 ৰ মান উলিয়াব লাগে এতিয়া আমি যদি চিনকেইটা সলনি কৰো তেতিয়া আমি পাম 6 ইনটু হলনে আমি লিখিম প্লাস 4 মাইনাসৰ হলনে আমি লিখিম ইনটু 5 প্লাসৰ হলনে আমি লিখিম ডিভাইড আৰু ডিভাইডৰ হলনে আমি লিখিম মাইনাস 1 এতিয়া আমি বদমাছ ৰুল ইয়াতে ব্যৱহাৰ কৰিম বদমাছ ৰুল মতে 6 + 4 ইনটু 5 আমি ডিভাইডৰ কামটো আগতে কৰিব লাগে -1 এতিয়া আমি 2ক 2 ৰে পূৰণ কৰিলে 4 পাও অৰ্থাৎ কটাকটি যাব 6 প্লাস আমি প্ৰথমতে পূৰণ কৰিব লাগিব 2 আৰু 5 পূৰণ কৰিলে আমি পাও 10 বিয়োগ 1 আমি বদমাছ ৰুল মতে প্ৰথমতে যোগ কৰি ল'ব লাগে অৰ্থাৎ 6 + 10 কৰিলে আমি পাও 16 -1 অৰ্থাৎ 16 - 1 আমাৰ উত্তৰটি ওলাব 15 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ কাৰেক্ট অপচনটি হ'ব অপচন নম্বৰ ডি 15 এটা নেক্সট কোৱেশ্চনটিলৈ আহো কোৱেশ্চন নম্বৰ 4 যদি 13 * 45 = 29 24 * 58 = 41 আৰু 74 * 32 = 53 হয় তেন্তে 97 * 47 ৰ মান কিমান অৰ্থাৎ আমাৰ এই 13 * 45 আমি যিকোনো উপায়েৰে আমি 29 পাব লাগিব যত ষ্টাৰৰ হলনে আমি প্লাস মাইনাস ডিভাইড ইনটু যিকোনো চিন ব্যৱহাৰ কৰিব পাৰো অকল আমি চাব লাগিব যে এই দুটা আমি সংখ্যাক যিকোনো উপায়েৰে 29 কৰিব পাব লাগিব এতিয়া আমি যদি 13 আৰু 45 ক যদি প্লাস কৰো তে আমি পাম 58 কিন্তু 58 29 ৰ সমান নহয় কিন্তু যদিহে 58 ক 2 ৰে ডিভাইড কৰি তেতিয়া আমি পাম 29 যেটো আমাৰ মিলি আছে এতিয়া 24 + 58 যদি কৰো তেতিয়া আমি পাম 82 আৰু 82 / 2 কৰিলে আমি পাও 41 ঠিক তেনেদৰে আমি 74 + 32 কৰিলে আমি পাম ইপনে 106 তাক যদি 2 ৰে ডিভাইড কৰো তেন্তে আমি পাম 53 এতিয়া যদি আমাৰ 97 * 47 অৰ্থাৎ 97 আৰু 47 ক যেতিয়া আমি প্লাস কৰিম তেতিয়া আমি পাম 144 এতিয়া 144 ক যদি আমি 2 ৰে ডিভাইড কৰো তেতিয়া আমি পাম
72 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ সঠিক উত্তৰটি হ'ব অপচন নম্বৰ বি 72 এতিয়া আমাৰ আজিৰ শেষৰ প্ৰশ্নটিলৈ আহো শেষৰ প্ৰশ্নটি হৈছে সন্ধানহীন নম্বৰটো সন্ধান কৰা find the missing number অৰ্থাৎ এই মিসিং নম্বৰটো আমি ফাইন্ড কৰিব লাগে এতিয়া আমি যদি ক্ৰম কেটা ভালদৰে লক্ষ্য কৰো তেতিয়া আমি দেখিম 6 ক যদি আমি 3 ৰে পূৰণ কৰো 6 * 3 কৰিলে আমি পাও 18 আৰু 18 ৰ লগত যদি 1 আমি প্লাস কৰি দিতে আমি পাও 19 অৰ্থাৎ নেক্সট সংখ্যাটো পাই যাও এতিয়া ঠিক এইটো কাম আমি 19 ৰ লগত কৰিম 19 * 3 কৰিলে আমি পাও 57 57 ৰ লগত যদি আমি 1 প্লাস কৰো তেতিয়া আমি পাও 58 ঠিক তেনেদৰে 58 ৰ লগত আমি 3 ইনটু কৰিম তেতিয়া আমি পাম 174 আৰু 174 ৰ লগত যদি আমি 1 প্লাস কৰো তেতিয়া আমি 175 পাই যাম অৰ্থাৎ আমাৰ সঠিক উত্তৰটি হ'ব উত্তৰ অপচন নম্বৰ সি 175 এইটো আছিল আমাৰ আজিৰ শেষৰটি প্ৰশ্ন যদি ভাল লাগিছে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আজিলৈ মানে ধন্যবাদ